নমস্কাৰ, মই পৰিস্মিতা আৰু মই পৰিস্মিতাই সকলোকে স্বাগতম জনাইছোঁ। যিহেতু মই ভিডিঅ' তেনেকৈ নবনাওঁ, আজি ভণ্টিহঁতে ক'লে এটা ভিডিঅ' বনাব, কাৰণ এই সময়খিনি আমি ধৰি ৰাখিব পাৰিলে পিছত আমিয়ে চাব পাৰিম। আৰু যিহেতু মোৰ এটা ইউটিউব চেনেল আছে, সেইবাবে ভাবিছোঁ কিয়নো আমি এই ভিডিঅ'টো ধৰি নাৰাখোঁ, সেইবাবে ভণ্টিয়ে ভিডিঅ' কৰাত লাগি গ'ল। আৰু আমি ঘৰৰ আটাইখিনি আজি গৈ আছোঁ গুৱাহাটীৰ কামাখ্যা মন্দিৰলৈ, আৰু আটাইখিনি মানুহে এখন গাড়ীতেই গৈছোঁ। আমি সৰু ডাঙৰ মিলি 14 মানুহ গৈছোঁ। যিহেতু কামাখ্যা মন্দিৰত মাহঁতে গৈ পোৱা নাছিল, সেইবাবে আজি আমি গোটেইকেইটাই মিলি এনেদৰে গ'লোঁ। মোৰ ভিডিঅ'টো চাই কেনেকুৱা পায় আপোনালোকে জনাব, লগতে এটা কমেণ্টো কৰিব কেনেকুৱা লাগে, আৰু এটা লাইক কৰিব। এয়া আমি কামাখ্যাৰ গেট আহি পালোঁ, মানে কামাখ্যা মন্দিৰৰ সন্মুখভাগ আহি পালোঁ, আৰু মোৰ ভণ্টিয়ে ভিডিঅ'টো কৰি আছে, মই কৈছোঁৱে। তেতিয়াহ'লে আপোনালোকে চাই থাকক, আৰু এয়া হৈছে আমাৰ খুৰীমা, খুৰীমা ব্লগ বনাই আছে। আজি দিনটো কেনেকুৱাকৈ গ'ল সৰুকৈ এটা ভিডিঅ' মানে আকাৰে আপোনালোকৰ আগত দাঙি ধৰিছোঁ, আপোনালোকে ক'ব কেনেকুৱা পাইছে। সেইবাবে ইমান বেছি ভিৰ পাৰিলোঁ, ভালদৰে সেৱা কৰিব আমি নাপালোঁ। এয়া দেখিছোঁ চাকি জ্বলোৱা ঠাই, আৰু সকলোতকৈ বেয়া লগা কথাটো হৈছে যেতিয়া চাকিবোৰ জ্বলাই আহিছোঁ, চাকিবোৰ জ্বলাই অহাৰ 1 মিনিটমান পিছতে তাৰমানে চাকি দিবলৈ ঠাই নোহোৱা হোৱাত মানুহ মানে দাদা এজনে আহি চাকিবোৰ আঁতৰাই দিছে, ধূপবোৰ পেলাই দিছে। মনটো সঁচাকৈ বহুত বেয়া লাগিছে, কিন্তু উপায়ো নাই, চাকিবোৰ জ্বলামনো ক'ত, বা আমি দি অহাৰ পিছত আমি ক'ত জ্বলাব, আমি বা আমি ক'ত জ্বলালোঁ হয়। সেইবাবে মানে ঠাইবোৰ নোহোৱাৰ কাৰণে তেনেকুৱা কৰি দিছিল। কিন্তু মই ভাবোঁ যদি ইয়াতকৈ অকণমান ঠাই আৰু বঢ়াই দিয়া হয় চাকি জ্বলোৱাৰ বাবে, তেতিয়াহ'লে চাকিখিনি অন্তত অলপ টাইম হ'লেও জ্বলি থাকিব পাৰে। আৰু এতিয়া আমি কামাখ্যাৰ ভিতৰতে মানে কামাখ্যা মন্দিৰত যিহেতু প্ৰসাদ মানে দিয়ে আৰু খিচিৰি দিয়ে, আৰু আমি তাৰ ভিতৰত গ'লোঁ খিচিৰি খাবলৈ। আমি আটাইখিনি লগ লাগি খিচিৰি খালোঁ, ধুনীয়া হৈছিল খিচিৰিখিনি খাবলৈ। আৰু এতিয়া আহিলোঁ আমি, কাঁহীখিনি মানে ধুই দিব নালাগে, আগতে ধুই দিবই লাগিছিল। এতিয়া আমি কাঁহীখিনি দি গ'লেই হ'ল, তাৰপিছত তেওঁলোকেই ধুই দিয়ে। তাৰপৰা যেতিয়া আমি নামি আহিছিলোঁ, আমি তাৰপৰা আহি যিহেতু আমাৰ মানে আমি ট্ৰেইনেৰে আহিম, সেইবাবে আমি মানে কি অলপ টাইম ৰখিলোঁ আৰু ক'তনো ৰখি থাকোঁ, সেইবাবে আমি নেহৰু পাৰ্কত গ'লোঁ। খুৰীমা আইচক্ৰীম খাই আছে, এয়া সন্ধিয়া আমি পাঠশালা ষ্টেচন আহি পালোঁ। যেতিয়া আমাৰ ঘৰ পাঠশালা খাই আমি পাঠশালাতে ৰখিলোঁ, সেইখিনি আমি খোজকাঢ়িয়ে যাম। ভিডিঅ'টো ভইচ অভাৰে মই দিছোঁ, গোটেইখিনি মোৰ ভণ্টিয়ে কৰিছে। আহিছোঁ, ধন্যবাদ।